মাই ইউটিউব চেনেল আজি আপোনালোকক কিছুমান বিশেষ সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ বিষয়ে ক'বলৈ ওলাইছোঁ প্ৰথম কুৱেশ্যনটো হৈছে দি চাংঘাই ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন এটা অপশ্যন দিয়া আছে আছাম মণিপুৰ মিজোৰাম নাগালেণ্ড সেয়াই শুধৰ এনচাৰটো হৈছে চি টু মিজোৰাম চাংঘাই ফেষ্টিভেল চেলিব্ৰেট কৰে মিজোৰামত নেক্সট কুৱেশ্যন টু দি ফেমাছ হৰ্ণবিল ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন হুইচ অফ দি ফ'লয়িং ষ্টেটছ অফ ইণ্ডিয়া ইয়াৰে নৰ্থ ইষ্টৰ বিষয়ে নৰ্থ ইষ্টৰ কেইখনমান ষ্টেট দিয়া হৈছে ইয়াৰ ভিতৰত প্ৰথমটো নাগালেণ্ড বি টু মিজোৰাম চি টু আছাম মেঘালয় ইয়াৰ ফেমাছ মানে হৰ্ণভিল ফেষ্টিভেলটো ক'ত চেলিব্ৰেট কৰা হয় বুলি কোৱা হৈছে ইয়াতে শুদ্ধ এন্সাৰটো হৈছে এ টো নাগালেণ্ডত হৰ্ণভিল ফেষ্টিভেল চেলিব্ৰেট কৰা হয় কুৱেশ্যন নম্বৰ থ্ৰী মনেদি চাই যাব বহুতো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে আছাম পুলিচ ফৰেষ্ট ডিপাৰ্টমেণ্ট এক্সাইজ অফিচ আৰু এছ এছ চি আদিৰ কাৰণে কুৱেশ্যন নম্বৰ থ্ৰী ইন হুইচ অফ দি ফ'লয়িং চিটি এলিফেণ্ট ফেষ্টিভেল ইজ চেলিব্ৰেটেড এনুৱেলী ইয়াতে আপোনালোকৰ দিয়া হৈছে যে এলিফেণ্ট ফেষ্টিভেল কোনখন চিটিত মানে প্ৰতিবৰ্ষত পালন মানে চেলিব্ৰেট কৰা হয় ইয়াতে অপশ্যন দিয়া হৈছে জয়পুৰ যোধপুৰ আৰু চি টু কোটা ডি টু আজমিৰ ইয়াতে শুদ্ধটো আপোনালোকৰ হ'ব এইটো জেপুৰত এলিফেণ্ট ফেষ্টিভেল চেলিব্ৰেট কৰা হয় এনুৱেলী নেক্সট কুৱেশ্যন মেডাম মেফি ফেষ্টিভেল ইজ এ ফেষ্টিভেল অফ হুইচ কমিউনিটিজ ইন নৰ্থ ইষ্ট নৰ্থ ৱেষ্টাৰ্ণ ইণ্ডিয়া ইয়াতে আপোনালোকৰ মেডাম মেফিটো কোনটো ফেষ্টি মানে কোনটো কমিউনিটিৰ পিপুলে মানে ইয়াত চেলিব্ৰেট কৰে নৰ্থ ইষ্টৰ ইয়াৰে অপশ্যন দিয়া হৈছে এটো টাই আহোম বি টো দেউৰী ট্ৰাই চি টো গাৰো ডি টো খাচী ইয়াতে শুদ্ধ এনচাৰটো হ'ব আপোনালোকৰ এ টো টাই আহোমে মেডাম মেফি ফেষ্টিভেলটো চেলিব্ৰেট কৰে নেক্সট কুৱেশ্যন হুইচ এমং দি ফ'লয়িং মেটেৰিয়েল ৱাজ ইউজ ইন মথুৰা স্কুল অৱ আৰ্ট ইয়াতে দিয়া হৈছে আপোনালোকৰ মেটেৰিয়েল কোনটো মেটেৰিয়েল মানে ইউজ কৰে মা মথুৰা স্কুল অৱ আৰ্টৰ কাৰণে ইয়াতে আপোনালোকৰ অপশ্যন দিয়া হৈছে এ টো গ্ৰেনাইট বিটো হোৱাইট মাৰ্বল চি টো স্লেট আৰু ডি টু ৰেড চেণ্ড ষ্ট'ন ইয়াতে শুদ্ধ এন্সাৰটো আপোনালোকৰ হ'ব ডি টু ৰেড চেণ্ড ষ্ট'নটো হ'ব নেক্সট কুৱেশ্যন যদিহে ভা এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব বুলি ভাবিছে তেন্তে প্লিজ চেনেলটো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবই কুৱেশ্যন নেক্সট কুৱেশ্যন এজ পাৰ ইণ্ডিয়ান মাইথলজি ধুমৰাভাৰনা ইজ ধুমৰাভাৰ্ণা ইজ এণ্ড ইন ইনকাৰনেশ্বন অ'ৰ অপতাৰা অফ মানে মাইথ'লজি ইণ্ডিয়ান মাইথলজিৰ মতে ধোমৰাভাৰ্ণা কাৰ এটা অপতাৰ ইয়াতে দিয়া আছে এইটো বিচু আৰু বি টো শিভা চি টু গণেশা ডি টু হনুমান ইয়াতে শুদ্ধ এনচাৰটো হ'ব আপোনালোকৰ চি টো মানে ধুমৰাভাৰ্ণা মানে অবতাৰা গণেশৰ হয় নেক্সট কুৱেশ্যন মই দি চাই যাব মাতৃ মন্দিৰ ইজ লোকেটেড ইন ইয়াতে অপচন দি আছে অৰিবিলে বি টু চেন্নাই চি টু পানাজী ডি টু হায়দৰাবাদ ইয়াৰে শুদ্ধ এন্সাৰটো হ'ব এ টো অৰিবিলে য'ত তামিলনাডুত অৱস্থিত মাতৃ মন্দিৰটো অৰিবিলে তামিলনাডুত নেক্সট কুৱেশ্যন মন্দিৰ চাই যাব হুইচ অফ দি ফলয়িং ফিল্ড ব্যাছ চামান ইজ গিভেন মানে কোনটো ক্ষেত্ৰত মানে ব্যাজান প্ৰদান কৰা হয় ইয়াতে অপশ্যন নাম্বাৰ দিয়া হৈছে এ টু ফিল্মছ বি টু লিটাৰেচাৰ চি টু মিউজিক ডি টু ডেন্স ইয়াৰে শুদ্ধটো হৈছে বি টু লিটাৰেচাৰত ব্যান প্ৰদান কৰা হয় নেক্সট কুৱেশ্যন মনলৈ চাই যাব গোল্ডেন ট্ৰেছ হোল্ড ইজ এ কালেকশ্যন অফ পোৱেমছ ৰিটেন বাই গল্ডেন ট্ৰেছ হোল্ড নামৰ কবিতাটো লেখক কোন ইয়াৰে অপশ্যন দিয়া হৈছে এ টো এন্নি বেচন্ত বি টো বিজয়া লক্ষ্মী পাণ্ডিত চি টো অৰুণা আছফ আলী ডি টো সৰুজিনী নাইডু ইয়াৰে শুদ্ধটো হৈছে ডি টো স্বৰোজনী নাইডু গল্ডেন ট্ৰেছ ট্ৰেছ হল নামৰ কবিতাটো লিখিছিল নেক্সট কুৱেশ্যন অনুভাৰ্তা কনচেপ্ট ৱাজ গিভেন বাই ইয়াৰে অপশ্যন দিয়া আছে অনুভাৰ্তা কনচেপ্টটো মানে কি বা কোনে দিছিল ক'ৰ পৰা আহিছে মানে অনুভাৰ্তা কনচেপ্টটো ইয়াৰে অপশ্যন দিয়া আছে এটো জেনিজিম বি টু হিন্নায়না বুদ্ধিজিম চি টু মহায়ানা বুদ্ধিজিম দি টু নন অফ দি এভ ইয়াৰ শুদ্ধ অঞ্চলটো হৈছে এ টু জেইনিজিমৰ পৰা অনুভাৰ্তা কনচেপ্টটো আহিছে নৌকাই ফেষ্টিভেল ইজ ফ্ৰীডম ফ্ৰীডমিনেটলি অবজাৰ্ভ ইন হুইচ ষ্টেট নৌকাই ফেষ্টিভেল ক'ত পতা হয় বা ছেলিব্ৰেট কৰা হয় ইয়াতে নৌকাই শব্দটো অৰ্থ আমাৰ যেনেকৈ নৌখ বুজাইছে ইয়াতে নৌকাই ফেষ্টিভেল কোৱা হৈছে ইয়াতে অপশ্যন দিয়া হৈছে ইউ পি বি টু উৰিষ্যা চি টু কৰ্ণাটকা ডি টু ছিকিম ইয়াৰ শুদ্ধ অঞ্চলটো হৈছে বি টু উৰিষ্যাত নৌকাই ফেষ্টিভেল চেলিব্ৰেটেড কৰা হয় নেক্সট কুৱেশ্যন চাকান গান নাংগাই এ পোষ্ট হাৰ্ভেজ ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন চাকান গান নাংগাই এই ফেষ্টিভেলটো ক'ত চেলিব্ৰেটেড কৰা হয় বুলি কৈছে ইয়াতে অপশ্যন দিয়া হৈছে এ টু মণিপুৰ বি টু ছিক্কিম চি টু মেঘালয়া যিটো অৰুণাচল প্ৰদেশ ইয়াৰে শুধৰঞ্চটো হৈছে এইটো মণিপুৰত চাক্কান গান নাংগাই নামৰ ফেষ্টিভেলটো চেলিব্ৰেট কৰা হয় মনটো চাই যাব হুইচ কিং বিল ডি কেইলাশ নাথ টেম্পুল অফ ইলোৰা হুইচ কিং বিল ডি কেইলাশ নাথ টেম্পুল অফ ইলোৰা ইয়াৰে অপশ্যন দিয়া হৈছে এইটো ৰাষ্ট্ৰকোট কোটা কিং কৃষ্ণ ওৱান নৰসিম্হা বৰ্মন টু ৰাষ্ট্ৰকো ৰাষ্ট্ৰকূটা কিং কৃষ্ণ টু এ ডি টু নন অফ দি এভভ ইয়াৰে এন্সাৰটো হ'ব এ টো ৰাষ্ট্ৰকূটা কিং কৃষ্ণ ওৱানে কেইলাশ নাথ টেম্পুলটো বিল্ড বিল্ড কৰিছিলে এইটো আছে হিলৰাটো ঔৰংগজেব ডিষ্ট্ৰিকৰ মহাৰাষ্ট্ৰত অৱস্থিত ধন্যবাদ যদিহে আপোনালোকে ভিডিঅ'টোৰ পৰা কোনো কথা উপকৃত হৈছে তেন্তে লাইক কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকণটো দবাই দিব কিয়নো আপুনি প্ৰথমে ন'টিফিকেশ্যন পাব ধন্যবাদ পুনৰ লগ পাম নেক্সট ভিডিঅ'টোত